মোৰ নাম আব্দুল আউয়াল শেখ। মই অসম ৰাজ্যিক যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদক পদত আছিলোঁ। ইয়াৰ আগত মই ধুবুৰী জিলা এনএছচিৰ সভাপতি হিচাপে আছিলোঁ। আজি 2008ৰ পৰা ছাত্ৰ ৰাজনীতিৰ পৰা আৰম্ভ কৰি আজি 2024 প্ৰায় 15টা বছৰ এইটো দলত দিলোঁ। আপোনালোকে ইতিমধ্যে সংবাদ মাধ্যম আপোনালোকে জানে, বিভিন্ন সময়ত আপোনালোকক লগ পাইছোঁ। আজি এইটো মুহূৰ্তত অলপ আৱেগিক হৈছোঁ, কাৰণ 15 বছৰ এটা ৰাজনৈতিক দলত থকাৰ পিছত আজি সেই ৰাজনৈতিক দল এৰি আহিবলৈ বাধ্য হৈছোঁ এজন মানুহৰ কাৰণে। সেইজন মানুহে হ'ল আজি ধুবুৰী লোকসভাৰ যিজন কংগ্ৰেছৰ প্ৰাৰ্থী, সেই মানুহজনৰ কাৰণে আজি দল ত্যাগ কৰিলোঁ। কাৰণ এতিয়া আপোনালোকে ক'ব পাৰে যে দলৰ মাজত থাকিতো কথাখিনি ক'ব পাৰিলেহেঁতেন। মই একাধিকবাৰ ৰকিবুল হোসেনৰ বিৰুদ্ধে মই একাধিকবাৰ মাত মাতিছোঁ দলৰ নেতৃত্ববৃন্দৰ ওচৰত, কিন্তু একো তাতে হেৰি পোৱা নাই। কাৰণ এইজন মানুহ যেতিয়া ধুবুৰীৰ ইনচাৰ্জ মিনিষ্টাৰ আছিলে, তেতিয়া ধুবুৰীবাসীৰ কাৰণে কি কৰিছিলে? এতিয়া যে আমি ৰাইজৰ মাজত তেখেতৰ হৈ ভোট বিচাৰিব যাম, ৰাইজতো আমাক সুধিব ধুবুৰীবাসীক এখেতে কি দিছে। আজি অসম কংগ্ৰেছৰ যিটো ধ্বংস হ'ল লাহে লাহে দিনে দিনে, যে ইমান মানুহ আজি মানে বিভিন্ন দললৈ গৈছে, মাত্ৰ এজন মানুহৰ কাৰণে গৈছে, সেইজনে হ'ল ৰকিবুল হোসেন। গোটেই অসমখন ধ্বংস কৰি ধুবুৰীখন যেতিয়া কংগ্ৰেছ চৰকাৰ আছিলে তেতিয়াতো ধ্বংস কৰি গৈছে, এতিয়া আকৌ নতুনকৈ আহিছে আৰু যিখিনি আছে এইবিলাক আমি ইমান কষ্ট কৰিছিলোঁ যে এজন লোকেল প্ৰাৰ্থী ইয়াত দিব বুলি আমি মানে বহুত আশাবাদী হৈ আছিলোঁ। কিন্তু আমাৰ যিজন ইনচাৰ্জ আছে অসমৰ জিতেন্দ্ৰ সিং, এখেতৰ টকা পইচাৰ ইমান লেটিভেটি কৰি আজি ইয়াত ৰকিবুল হোসেনক প্ৰাৰ্থিত্ব দিছে। আৰু ৰকিবুল হোসেনক আমি এতিয়া কোনোপধ্যে আমি যদি আজি বেলেগ দলত জইনো নকৰোঁ, আমি কেতিয়াও জিকাব নোৱাৰিম, তেতিয়া আল্টিমেটলি দোষটো আমাৰ ওপৰতে আহিব। কাৰণ মোৰ ওপৰত আহিব, মই একাধিকবাৰ দলীয় মজিয়াত তেখেতৰ হৈ মাত মাতিছোঁ, তেখেতৰ বিৰুদ্ধে মই মাত মাতিছিলোঁ। আজি উপায়বিহীন হৈ আমি সকলোৱে মিলি আলোচনা কৰি এইজনৰ বিৰুদ্ধে, কাৰণ ধুবুৰীবাসী মানুহ সহজ সৰল মানুহ, এই মানুহখিনি তাতে ভুল পথে পৰিচালিত নহয়, এইকাৰণে আমি আজি আহিছোঁ। আজি আমি কেইজনমানে সেই ৰিজাইন কৰিলোঁ পৰ্যায়ক্ৰমে, আমাৰ প্ৰতিটো বুথৰ পৰা, প্ৰতিটো পঞ্চায়তৰ পৰা, আমাৰ যুৱ কংগ্ৰেছ NSUI আৰু মণ্ডল কংগ্ৰেছৰ যিখিনি মানুহ কৰ্মকৰ্তা আছে, আপোনালোকে পৰ্যায়ক্ৰমে সকলোৱে ইয়াৰ পদত্যাগ কৰিব। আজিৰ পৰা আৰম্ভণিহে, আজি ৰকিবুল হোসেনে চিণ্ডিকেট ৰাজ কৰাৰ কাৰণে মাত্ৰ আজি চাওক, আজি আপোনালোকে জানে ৰকিবুল হোসেন 2016 চনত যিকেইটা টিকেট দিছিলে, 2016ৰ পৰা কংগ্ৰেছৰ অধপতন আৰম্ভ হ'ল, ধুবুৰী ডিষ্ট্ৰিক্টত যিকেইটা টিকেট দিছিলে কেইটা জিকিব পাৰিছে? আজি যিজন আজি আমাৰ জিলা সভাপতি, জিলা সভাপতি যিজন, সেইজন জিলা সভাপতিয়ে তাৰ ধুবুৰী বিধানসভা সমষ্টিত কেইটা ভোট পাইছিলে? আৰু সেইজন মানুহে এতিয়া ক'বলৈ গ'লে ৰকিবুল হোসেনৰ পুত্ৰ এজন তানজিল হোসেন, কিন্তু তাৰ দ্বিতীয় পুত্ৰ আমাৰ ধুবুৰীত। আজি আমাৰ আবিদুজ্জামান জুৱেল ৰকিবুল হোসেনৰ দ্বিতীয় পুত্ৰ আৰু পুত্ৰমহ এটা আছে। আজি পুত্ৰমহৰ কাৰণে ধুবুৰী জিলাত আজি এনেকুৱা অৱস্থা। মই ধুবুৰী জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক পদত নিশ্চিত হৈ আছিলোঁ। ইয়াৰ আগতে মই যুৱ কংগ্ৰেছৰ বিলাসীপাৰা পশ্চিম সমষ্টিৰ যুৱ কংগ্ৰেছৰ সভাপতি আছিলোঁ। তাৰপিছতে এই বিলাসীপাৰা পশ্চিম সমষ্টিৰ অন্তৰ্গত নাৰায়ণগাঁও ব্লক কংগ্ৰেছৰ সভাপতি হিচাপে 5 বছৰ কাল আমি অভিব্যাহিত কৰিছোঁ। তাৰপিছত এইবাৰ আমি জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক হিচাপে আছোঁ। তাৰ আগতে পৰ্টফলিঅ'ৰ আগতেও আমি NSUI যুৱ কংগ্ৰেছ কৰি কৰি আজি 19 বছৰমান হ'ল আমি এই কংগ্ৰেছ দলৰ লগত অতপৰতভাৱে আমি সেৱা আগবঢ়াই আহিছোঁ। এতিয়া কথা হ'ল, আমি এই বিলাসীপাৰা পশ্চিম সমষ্টিত আজিৰ দিনলৈকে আমাৰ কংগ্ৰেছ দলৰ পৰা কোনো MP আৰু MLAৰ মুখ আমি দেখা নাই। তৎসত্ত্বেও বিলাসীপাৰা পশ্চিম সমষ্টিৰ কংগ্ৰেছ এজন কৰ্মী, নিষ্ঠাবান কংগ্ৰেছ কৰ্মী হিচাপে আমি পেটত গামছা বান্ধি হ'লেও আমি এই দলৰ সেৱা আগবঢ়াই আহিছিলোঁ। কিন্তু আজিৰ দিনত আমি এই ভাৰতীয় জাতীয় কংগ্ৰেছ দল এৰি আজি এৰিব লগা হ'ল। কাৰণটো হ'ল এইটোৱে যে এই দলৰ আমাৰ উৰ্ধতম কৰ্তৃপক্ষ যিবিলাক যিকেইজন আছে, তেখেতে আমাৰ ইয়াত নিষ্ঠাবান কংগ্ৰেছ কৰ্মীবিলাকৰ মুখফিলে চাই বা কোৱালিটি কোৱান্টিটি এবিলিটি চাই কোনো পদোন্নতি বা তেখেতৰ কোনো সুবিধা সিহঁতে কৰি নিদিয়ে। একমাত্ৰ টকা পইচাৰ লেনদেন যাৰ ভাল আছে, যাৰ জেব গৰম আছে, তেনেকুৱা মানুহ লৈ কংগ্ৰেছ দল এতিয়া আগবাঢ়িছে। এই ধুবুৰী জিলাত, এই ধুবুৰী লোকসভাত বাহিৰৰ পৰা কেণ্ডিডেট আহি প্ৰতিবাৰ লোকসভাত কেণ্ডিডেট হয়। এইবুলিও কংগ্ৰেছৰ অলপ ফিল ভাল মানে ইতিমধ্যে শুনা গৈছিলে, আমিও কৰ্ম কৰিছিলোঁ। কিন্তু দেখা গ'ল যে এতিয়া আমাৰ যিজন কেণ্ডিডেট ইয়াতে আহিছে, একচুৱেলি আমাৰ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হোসেন ডাঙৰীয়াৰ কাৰণেই দলত কংগ্ৰেছ দলৰ মানুহবিলাক লাহে লাহে মানে ওলাই গৈ আছে। বিগত দিনতো ওলাই গৈছে,
রঘুবীর হোসেন ডাঙরিয়ার অতপ্রতভাবে জড়িত ছিল যুব কংগ্রেস ইলেকশনত আমি দেখেছিল পরিতোষ, তার আগত অঙ্কিতা দত্ত, তার আগত কামরুল ইসলাম স্টেট যুব কংগ্রেসের প্রেসিডেন্ট আছিল, তার আগত হিরণ্যগুড়ি স্টেট প্রেসিডেন্ট আছিল, আজির ডেটলোকে আপনাদের সব এজনের লগত নাই। কিয় তখন নেতৃত্ব এইবিলাক সববিলাক গুছি গেছে। গতি আমার ইয়াতো মধ্য অসম সিফালে এতিয়া কংগ্রেসবিলাক তখন কারণে উলাই গই এতিয়া আক ধুবরীত আহিছে, একেতে ইয়াতো ধুবরী কংগ্রেসকে ধ্বংস করার কারণে আহিছে। গতি আমার ক্ষোভটো এনেকাই যে তখেতে মই যেতিয়া যুব কংগ্রেসের সভাপতি আছিল 2015 সনত, তখেতে যেতিয়া মন্ত্রী আছিল, সেই তখেতর মিনিষ্টার কলোনিত যাই আমার সাধারণ একটা এগ্রিকালচারের কপি আমি তখেতক একটা ফরওয়ার্ডের কারণে গৈছিল। আমার এই মন্ত্রী ডাঙরিয়া কি কৈছিল, আমার কপিটা নাচাই কৈছিল তোমাকে অ্যারেস্ট করে দিন, দালালিকে পুলিশে দালালি করব আছে নাকি। গতি যিজন মানুষের ব্যবহার আমি তেতিয়াই পাইছিল মন্ত্রী থাকা অবস্থাত, যে রাব ব্যবহার। আজি আমার ইয়াত হয়তো এমপি হিসাবে আহিছে, এমপি ক্যান্ডিডেট হিসেবে, তেখেতে জিকিলেও যি আমার ধুবরী লোকসভার মানুষের যি অবস্থা হব সবাই জানে, যে মধ্যভোগী দালাল অবিহনে রকিবুল হোসেনের লগত কোনো যাব নয়, এই কনফার্ম করে দিল মই, এই কথাটা নিজে প্রমাণ যে রকিবুল হোসেনের লগত যদি কোনোবা কংগ্রেস কর্মী কথা পাতব লাগে মিডিলত, এটা হলেও দালাল রাখব লাগিব। কারণ ইতিমধ্যে এই কথা জনে জনে কংগ্রেস যুব কংগ্রেসে এনে সে করে আহিছে বিগত বছর, তখেতে সঠিক এই কথাখিনি ইহতে ভালক জানে, ভোট খেলিব আহিছে, এমপির কেন্দ্র হিসাবে আহিছে, অনাগত দিনত এই ধুবরী জেলাখনের কংগ্রেস ধ্বংস করার কারণে আছে, বাকি একো নাই। আজি ভারতীয় জাতীয় কংগ্রেস দলের মই সাধারণ সম্পাদক পদপা পদত্যাগ করে ইতিমধ্যে পদত্যাগ পত্র আমি জেলা সভাপতি আমার ঊর্ধ্বতন কর্তৃপক্ষ পঠাইছো।